নমস্কাৰ আজি মই নাৰিকল আৰু সুজি দি বনোৱা এটা কেকৰ ৰেচিপি শেয়াৰ কৰিছো এই কেকটো বনাবৰ কাৰণে কণী দৈ বাটাৰ বা ঘিউ একো ব্যৱহাৰ কৰা নাই ইয়াৰ কাৰণে প্ৰথমতে 1 কাপ সুজি লৈছো আৰু জুখখিনি লবৰ কাৰণে এনেকুৱা মই মিডিয়াম সাইজৰ চাহ খোৱা কাপ ব্যৱহাৰ কৰিছো যিকোনো এটা বাটি বা মেজাৰিং কাপো ব্যৱহাৰ কৰিব পাৰে জুখখিনি লবৰ কাৰণে এতিয়া ডাঙৰ বোল এটালে প্ৰথমতে সুজিখিনি বাকি দিছো এতিয়া ইয়াতে মই চেনি দিছো চেনি 1 কাপতকৈ অলপ কম দিছো এতিয়া চেনিখিনিও লগতে ইয়াতে দি লৈছো লগতে ইয়াতে এতিয়া মই গাখীৰ ব্যৱহাৰ কৰিছো গাখীৰ ইয়াতে মই 1 কাপ ব্যৱহাৰ কৰিছো আৰু গাখীৰখিনি অকনমান মই গৰম কৰি লৈছো প্ৰথমতে গুটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছো আৰু মিক্স কৰি লোৱাৰ পিছত এখিনি প্ৰায় আধা ঘণ্টা মানৰ কাৰণে এনেকৈ ঢাকি ৰাখি দিছো তেতিয়া সুজিখিনি খুব ভালদৰে ফুলি কোমল হৈ পৰিব এতিয়া মই আধা ঘণ্টাৰ পাছত দেখুৱাইছো এখিনি খুব ভালদৰে ফুলিও গৈছে সুজিখিনি আৰু কোমলো হৈ গৈছে এতিয়া মিক্সি জার এটালে গুটেই এই মিশ্ৰণখিনি বাকি দিছো আৰু ইয়াতে অকনো পানী বা গাখীৰ ব্যৱহাৰ নকৰাকে খুব মিহিকে পেষ্ট এটা হোৱাকে এখিনি মই এয়া সব পিছি ললো আৰু কেকটো আজি মই কেৰাহীত বেক কৰিম তাৰ কাৰণে কেৰাহীখন গেছৰ ওপৰত উঠাই লৈছো আৰু ইয়াতে প্ৰায় দুমুঠি মান হ'ব নিমখ দি লৈছো এতিয়া এখন ওপৰত সৰু এনেকুৱা প্লেট দিছো কেক টিনটো ৰাখিবৰ কাৰণে ইয়াৰ হলনি আপোনালোকে এডাল ষ্টেণ্ডো দিব পাৰে আৰু এতিয়া খুব ভালদৰে ঢাকি দিছো যাতে ভিতৰৰ হিটটো অলপো ওলাই আহিব নোৱাৰে এতিয়া মই গেছটো অন কৰি গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে 10 মিনিটৰ কাৰণে খুব ভালদৰে এনেকৈ গৰম হ'ব দিছো কেৰাহীৰ হলনি আপোনালোকে প্ৰেসাৰ কুকাৰ বা সসপেনো ব্যৱহাৰ কৰিব পাৰে আৰু এনেকৈ কেৰাহীখন প্ৰিহিট কৰোতে 10 মিনিট খুব বেছি 12 মিনিটৰ কাৰণে হে এনেকৈ খালিকে গৰম কৰিব বহুত বেছি সময়ৰ কাৰণে যদি গৰম কৰে তেতিয়া পিছত কেকটো ভাল নহবগে এতিয়া মই কেক টিনটোত খুব ভালদৰে ৰিফাইন তেল আৰু বাটাৰ পেপাৰ এখন দি এনেকৈ হানি ভালকে কেক টিনটো ৰেডি কৰি ললো আৰু এতিয়া বেটাৰটো ৰেডি কৰিছো ইয়াতে প্ৰথমতে দিছো শুকান নাৰিকলৰ গুৰি আধা কাপ এচামুচ দিছো বেকিং পাউডাৰ আৰু অকনমান ইয়াতে মই খোৱা সোডা ব্যৱহাৰ কৰিছো আধা চামুচতকৈ কম অকনমান দিছো নিমখ আৰু ডাঙৰ চামুচেৰে 4 চামুচ ৰিফাইন তেল এচামুচ দিছো ভ্যানিলা এসেন্স গুটেইখিনি এতিয়া খুব ভালদৰে লাহে লাহে মিক্স কৰি লৈছো শুকান নাৰিকলৰ গুৰি হলনি ইয়াতে আপোনালোকে কেঁচা নাৰিকল অকনমান ভাজি তেনেকেও দিব পাৰে বা ডাব নাৰিকল ৰুকি তেনেকেও দিব পাৰে আৰু ইয়াত বেটাৰটো মই ৰেডি কৰিবৰ কাৰণে বেলেগকে পানী বা গাখীৰ এড কৰা নাই ইয়াৰ কনসিস্টেন্সিটো ঠিকই আছে এতিয়া লগে লগে কেক টিনটোলে গুটেইখিনি বাকি দিছো আৰু এই বেটাৰটো এতিয়া আমি লগে লগে বেক কৰিম আৰু এই কেকটোত আপোনালোকে নিজৰ পছন্দ মতে যিকোনো ড্ৰাই ফ্ৰুটস বা চেৰি টুটি ফুটি তেনেকে দিবও পাৰে মই অকনমান এনেকে শুকান নাৰিকলৰ গুৰি আৰু অলপমান ডাব সৰু সৰুকে কাটি লৈ লগতে এলমণ্ডৰ সৈতে মিক্স কৰি ইয়াতে ওপৰত দি দিছো আৰু খুব লগে লগে এটো আমি এতিয়া বেক কৰিব লৈছো কেৰাহীখন গৰম হ'বলৈ দিয়াও পুৰা 10 মিনিট হৈছে আৰু ভালদৰে গৰম হৈছে এতিয়া ইয়াতে কেক টিনটো খুব সাৱধানে বহাই দিছো আৰু গেছৰ ফ্লেমটো একেবাৰে লো কৰি 45 মিনিটৰ কাৰণে এটো বেক হ'ব দিছো ভিতৰৰ হিটটো বাহিৰলৈ ওলাই আহিব নোৱাৰাকে এনেকৈ খুব ভালদৰে ঢাকি দিব কেকটো মই এবাৰ 30 মিনিটৰ পিছত চেক কৰি চাইছিলো তেতিয়া ভালদৰে বেক হোৱা নাছিলে এতিয়া মই 45 মিনিটৰ পিছত চেক কৰিছো এনেকৈ চুৰি এখন ভৰাই চাইছো আৰু কেকৰ মাজৰ সাইডটো সিজিবৰ কাৰণে আটাইতকৈ বেছি সময় লাগে গতিকে মাজৰ সাইডটো খুব ভালদৰে চেক কৰি লব আৰু মই এনেকৈ চেক কৰি চাওঁতে কেকটো খুব ভালদৰে বেক হৈ গৈছে যদি কেঁচা বেটাৰ লাগি আহে তেতিয়া আৰু 5-10 মিনিটৰ কাৰণে কেকটো ভালকে বেক কৰি লব আশা কৰিছো আপোনালোকে এই ৰেচিপিটো চাই ভাল পাইছে আৰু নতুন নতুন ৰেচিপি নটিফিকেশন পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু ৰেচিপিটো যদি চাই ভাল পাইছে প্লিজ লাইক কৰিব আৰু পাৰিলে শেয়াৰো কৰি দিব এতিয়া মই আপোনালোকক এপিস কেক এয়া ভাঙি দেখুৱাইছো খুব কোমল হৈছে কেক এয়া আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো